নমস্কার, নতুন একটা ভিডিওলে স্বাগতম জানাইছো সকলকে। মই আজি দেখাবলে গৈ আছো আসলে মোৰ দেউতাৰ বছৰকীয়া শ্রাদ্ধ। আমাৰ দেউতাই এৰি থৈ যোৱা এবছৰ হল, 17 ফেব্ৰুৱাৰীত এৰি থৈ গৈছিল যোৱা 2023। প্ৰথম মই দেখুৱাইছো সেই গোটেই দৃশ্যটো। প্ৰথম আমি শ্ৰদ্ধাঞ্জলি জনাইছিলোঁ, যিটো শ্ৰদ্ধাঞ্জলি যোৱা ৰাস্তাৰে গৈ আহি আমি শ্ৰদ্ধাঞ্জলি যিটো দেউতাৰ সমাধিস্থলী, তাতে ফাৰ্ষ্ট আমাৰ প্ৰগ্ৰাম আছিল। আমি দেউতাৰ সমাধিস্থলীত আমি চাকি জ্বলাইছিলোঁ ঘৰৰ সকলোৱে মিলি, তাতে ফুল চুল এনেকৈ সজাইছিলোঁ সমাধিস্থলীটো। নতুনকৈ চাকি টাকি জ্বলাই আমি ঘৰৰকেইটা প্ৰথমতে আমি ষ্টাৰ্ট কৰিছিলোঁ। সমাধিস্থলী বুলি লিখিও থোৱা আছে ইয়াতে, দেউতাৰ জন্ম মৃত্যু সকলো দিছিলোঁ। সেইখিনি আমি আছিল প্ৰথম প্ৰথম আমাৰ ঘৰকেইটা কৰিছিলোঁ। ঠিক তাৰপিছতে আমি আমাৰ এইটো আচলতে আনকাট ভিডিঅ', মই গোটেইখিনি দেখুৱাইছোঁ এইটো ভিডিঅ'ত। তাৰপিছতে আমি ইয়াৰ পৰা সেইটো কাম হোৱাৰ পিছতে এই ৰাস্তাৰে ওলাই গ'লোঁ, মই সেইখিনিও দেখুৱালোঁ। তাৰপিছত আমাৰ প্ৰগ্ৰাম আছিল আমাৰ নাম প্ৰসংগ, ভকতক বোলাই আনি আমি নাম প্ৰসংগ আৰম্ভ হৈছিল। ইতিমধ্যে এয়া কৃষ্ণ শংকৰ মহিলা নাগাৰ নাম যিটো আহিছে, আমি নিমন্ত্ৰণ কৰিছিলোঁ। সদূৰ ইহঁত আহিছে ওদালগুৰিৰ পৰা, ওদালগুৰি ডিষ্ট্ৰিক্টত। আৰু আজিৰ ভিডিঅ'টো মোৰ বেকগ্ৰাউণ্ড হিচাপে এয়াই চলি থাকিব, আৰু যদিও কাট আনকাট ভিডিঅ' তথাপি এইটো চলি আছে। আৰু দেখিছে দুজন ফৰেনাৰ সদূৰ ফ্ৰান্সৰ পৰা আহি ওলাইছিল আমাৰ আজিৰ দিনটো, ইয়াতে আহি উপস্থিত হৈছিল। তেখেতসকলকো দেখি ভাল লাগিল, অকণমান সেয়াও দেখুৱাইছোঁ আপোনালোকক। ইতিমধ্যে চাহ চিৰা মিঠাই খুৱাই আছিলোঁ, আৰু আমাৰ ফৰেনাৰ আলহী দুজনকো ইয়াতে নিমন্ত্ৰণ কৰাই খাব দিলোঁ। তেওঁলোকে ভালেই পোৱা বুলি কৈছে, আৰু লগত দেৱজিতদাও আছিলে, অকণমান ইণ্টাৰেক্ট কৰা হ'ল, সিহঁতৰ লগত কথা পাতিলোঁ, ভাল লাগিলে। কথা পাতি ক'ৰ পৰা আহিছে, কিমান দিনৰ কাৰণে, অকণমান কথা পাতিলোঁ। আৰু ক'লে যে দিল্লীত একচুৱেলি চাকৰি কৰে সিহঁতে, ফাৰ্ষ্ট টাইম আসামত আহিছে। Bye.
Yeah.
আৰু ইয়াৰ পিছতে সুৱৰ্ণ সভাখন আৰম্ভণি কৰিছিলোঁ। ইয়াৰ আগধৰতা আছিলে, সূত্ৰধাৰ হিচাপে আছিলে দেৱজিৎ নাফাদা। দেৱজিতে আছিল, দেৱজিতে অতি সুন্দৰভাৱে অনুষ্ঠানটো পৰিচালনা কৰিছিল। আমি যিহেতু নিয়তি সকলে মানি ল'ব লাগিব, যোৱা 2023 তেখেতসকলে যোৱাৰ আগতে, আজি সুৱৰণী সভাখন অনুষ্ঠিত কৰাৰ আগতে আমি তেখেতক সকলোৱে আন্তৰিকতাৰে শ্ৰদ্ধাঞ্জলি জনাইছোঁ। আৰু তেখেতৰ পিতৃ আত্মাৰ সন্তুতিৰ কাৰণে ভগৱানৰ শ্ৰদ্ধাঞ্জলি জনাইছোঁ। আমি আগবাঢ়িছোঁ তেখেতৰ লগত একেলগে কাম কাজ কৰা, তেখেতক ব্যক্তিত্বৰ, তেখেতৰ সান্নিধ্যৰ লগত একাত্ম হৈ সমাজখনক শিক্ষা দীক্ষা জ্ঞান সকলো দিশতে সামগ্ৰিকভাৱে আগবঢ়াই লৈ যাব বিচৰা এই বাবুগৰাকীয় জ্যেষ্ঠজন আমাৰ মাজত উপস্থিত আছে। তেখেতক আমি শ্ৰদ্ধাৰে সোঁৱৰিম, তেখেতসকলক ভাবিব পাৰিম। আমি জানো এগৰাকী শিক্ষক ভগৱানৰ লগত তুলনা কৰা হয়, কাৰণ তেখেতে কেৱল এটা ল'ৰা ছোৱালীক শিক্ষা নিদিয়ে, সমাজ গঢ়াত শিক্ষাদানে তৃতীয় চকুটো মুকলি কৰি যিদৰে আগবঢ়াই লৈ যায় সমাজ গঠন, তেখেতসকলৰ যি ভূমিকা, এই ভূমিকাক কোনেও কোনো ক্ষেত্ৰতে অস্বীকাৰ কৰিব নোৱাৰিব। তো আমি তেনেগৰাকী ব্যক্তিক হেৰুৱাই যথেষ্ট ব্যক্তিত্ব হ'লেও তেখেতৰ যি কৰ্মৰাজি, তেখেতৰ খুলি থোৱা যিবোৰ কাম কাজ, সেই কাম কাজে আমাক যথেষ্ট অনুপ্ৰাণিত কৰি আহিছে বা কৰি থাকিব খুজিছিলোঁ। তো তেনে মানসিকতা, তেনে ব্যক্তিত্ব, তেনে দৃষ্টিভংগীৰ মানুহ যুগে যুগে জন্ম হ'ব লাগিব, ৰাজাপাতো জন্ম হ'ব লাগিব। প্ৰথম বক্তা আছিল শ্ৰী ভূপেন চন্দ্ৰ ৰাভা, মোৰ জেঠা হয়। তেখেতে প্ৰথম ভাষণ দিছিলে দেউতাৰ বিষয়ে। ছাত্ৰ জীৱনত আমি সমাজৰ লগত, জাতীয় সংগঠনৰ লগত জড়িত থকাৰ উপৰিও নাটক আদি কৰিছিলোঁ। তেনেকুৱা এটি কথাকে ক'ব খুজিছোঁ। সংগী নলিনী ৰাভা এতিয়া নাই, ভাবিলে দুখেই লাগে। আমি কেইবাখনো নাটক কৰাৰ পিছত এবাৰ কৰিলোঁ কুমাৰ ভাস্কৰ বৰ্মা লহাৰঘাট হাইস্কুলত। মই তেতিয়া 10th নলিনী ৰাভা 9th, সেইখন ৰয়েল ড্ৰামা বহুত খৰচ কৰিলোঁ। নাটকৰ শেষত বাকী খৰচবিলাক কোনো মতে জোৰা মাৰিলোঁ, কিন্তু গোলাপ ভৰাৰীৰ ওচৰত এজন দোকানী আছিল, ফকত দোকানী, ফকত দোকানীৰ ধাৰখিনি মাৰিব নোৱাৰিলোঁ। বহুত চেষ্টা কৰিলোঁ, সেইবাৰ বাদেই দিলোঁ। আমাৰ বাবে সমস্যা হ'ল স্কুললৈ যাওঁতে ফকত দোকানীৰ দোকানৰ মুখেৰে যাব লাগে, দেখাবলৈতো আমাক ক'ব, বাকীখিনি সাধিব, সেইখিনি পালে দোকানখন বাওঁফালে, আমি সোঁফালে চাই যাওঁ। স্কুলৰ পৰা আহিলে দোকানখন সোঁফালে, আমি বাওঁফালে চাই যাওঁ। বিৰাট সমস্যা হ'ল, কোৱা মেলা কৰোঁ কি কৰা যায়, বোলে সাৱধানে চলিবি। আমাৰ দোকানীজন আছিল বুঢ়া আৰু বেমাৰী, এক মাহৰ পিছত মৰিল, আমি বৰ শান্তি পালোঁ। পৰলোকত যদি কিবা কৰে ভকত দোকানী, সেইটো আৰু নাজানো। এতিয়া এনেকুৱা কাহিনী আৰু আছে, সেইবিলাক দীঘলীয়া নকৰোঁ। বিষ্ণুৰাভাক যিখন মিটিঙত মাতিছিলোঁ 1964 পান্তানত, আমি যেতিয়া ছাত্ৰ, মই ছেক্ৰেটাৰী, নলিনী ৰাভা, আৰুণী ৰাভা দিনৰ দিনটো মানে বৰঙণি বিচাৰি ঘূৰি ফুৰে, চাউল পায়, পইচা পায়, যি পায় তাকে লৈ আহে, গধূলি গোটেইবিলাকে গোট খাওঁ। সেইখনত খুব কষ্ট কৰিছে এইজন মানুহ। এইদৰে গৈ গৈ লাহে লাহে এওঁ BA পাছ কৰাৰ পিছত হাইস্কুলখনত মন দিলে, মই সিফালে থাকি গ'লোঁ। যিটো দেখা যায়, লহাৰঘাটত যদি ধৰ্মদলেই নাথাকিলেহেঁতেন লহাৰঘাট হাইস্কুল বহু পিছত হ'লহেঁতেন, মধুকীত যদি নলিনী ৰাভা নাথাকিলেহেঁতেন ইয়াত হাইস্কুল বহুত পিছত হ'লহেঁতেন,
গতিকে তেনেকুৱা গঠনমূলক এই শিক্ষাবিদজনক আজি শ্রদ্ধাৰে সুঁৱৰিছোঁ। সেই সময়ত আৰু এটা কথা আহিল, নলিনী বোলে ভকত হ'ল। আমি সদায় শুনি শুনি সিমান গুরুত্ব দিয়া নাই। দক্ষিণ কামরূপ ছোৱালী মহাবিদ্যালয়ৰ অধ্যক্ষ এতিয়া অবসরপ্রাপ্ত গজেন্দ্র অধিকারী সুধিলে ফোনত, নলিনী রাভা বোলে ভকত হ'ল? বোলো হয় হৈছে। কিয় হ'ল? তেওঁ মোক কারণটো সুধিলে। মই কোৱাৰ আগতে তেওঁ ক'লে যে সেই ঠাইত তেওঁৰ লগত সমকক্ষ আলোচনা বিলোচনা কৰিবৰ কাৰণে মানুহৰ অভাৱ হৈছে নেকি, যাৰ ফলত তেওঁ ধৰ্মত আশ্ৰয় ল'লে। মই ক'লোঁ বোলো আপুনি ভবাটোও গোটেই নোহোৱা নহয়, কিন্তু কথা হ'ল নাগা বাবাক লগ পাইছে, পোৱাৰ পিছত ধৰ্মৰ ফালে তেওঁৰ দৃষ্টিভংগী কিছু গৈছে, আৰু মানুহৰ মাজত এটা সাত্বিক ধ্যান ধাৰণা অনাৰ বাবে তেওঁ ভকত হৈছে, মই এইবুলিহে ভাবিছোঁ। গতিকে নলিনী ৰাভাৰ সমাজৰ প্ৰতি দায়বদ্ধ থকা এইটোতো আছেই, আৰু হাইস্কুলত কিমানখিনি কষ্ট কৰিছে মতকৈও ইয়াৰ মানুহবিলাক বেছিকৈ জানে। কেৱল এটাই কথা ক'ব খুজিছোঁ, ৰাজনৈতিক এটা সংকটৰ সন্মুখীন হৈছিল মানুহজন। যদিহে হৰেণ তালুকদাৰ নাথাকে, হয়তো বেয়াকৈ খালত পেলাই দিলেহেঁতেন। হৰেণ তালুকদাৰে সহায় কৰিছে, পিছৰখিনিত সহায় কৰিলে আমাৰ পলাকবাৰী সমষ্টিৰ হেৰিজন, আমাৰ বালাপুৰৰ সেইজন যে নামটো বসুমৌতাৰী, অতি কষ্টৰ মাজেৰে হাইস্কুলখন গঢ়িছে। মই দীঘলীয়া নকৰোঁ, সমাজক দুটা দিশত পনপটীয়া তেওঁ যেন এটা আদৰ্শ দেখুৱাই গৈছে। এটা হ'ল মানুহক আগুৱাই যোৱাৰ কাৰণে শিক্ষা লাগিবই, তাৰ পথ দেখুৱাইছে। আনটো হ'ল মানুহ মানুহ হিচাপে আত্মিক সংশোধন হ'বলৈ হ'লে ধৰ্মীয় ধ্যান ধাৰণাও দেখুৱা প্ৰয়োজন। সেয়েহে তেওঁ নিজেই ভকত হৈ বা ধৰ্মৰ মাজলৈ গৈ ৰাইজকো সেই দিশটো দেখুৱাইছে। মই ইয়াৰ পিছৰ বক্তা আছিল পূৰ্ণকান্ত ৰাভা। মই তেখেতক তেখেতৰ বক্তব্য স্বৰ্গীয় শুনিছিলোঁ। 1963 চনত লগ পাওঁ। তেওঁ 64 চনত এই 62 চনত হাইস্কুলত গৈছে, মই গৈছোঁ 63 চনত। মই 63 1963 নিৰ্মল প্ৰভা বাদ্যৰ গান আছিলে, লিৰিক্সটো তেওঁৰ আছিলে আৰু সুৰটো আছিলে জয়ন্ত হাজৰিকাৰ। খুবেই ভাল গানটো, নতুন প্ৰজন্ম হয়তো শুনা নাই, কোনোবাই যদি গুণগুণাই পিছত গুণগুণাব পাৰবা ইউটিউব চাই পেলাই, খুব ভাল জয়ন্ত হাজৰিকাৰ কণ্ঠ। তো সেনেধৰণৰ গানবিলাকে আনিছোঁ আমাক নতুন প্ৰজন্মক পুনৰ আপ্লুত কৰিব। পুনৰবাৰ আমি শ্ৰদ্ধাৰ ৰাভাদেৱক, পূৰ্ণকান্ত ৰাভাদেৱৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিছোঁ। আমি আগবাঢ়ি যাম আমাৰ সুৰ ৰাভা ডাঙৰীয়া, প্ৰথমতে তেখেতক আমি ইয়াৰ নেক্সট বক্তা হ'ল উমাকান্ত ৰাভা, তেখেতকো আমি নিমন্ত্ৰণ কৰি আনিছিলোঁ। আপুনিতো বহুত দীঘলীয়াকৈ ক'ব খুজিব। মানে ক'লে শেষ নহয়, এই মানুহজনৰ চবেই জানে। আপুনি ইয়াত অমৃত, আমাক অমৃত দিব লাগিব, অমৃত। তাৰমানে অমৃতটো হ'ল মানে মুঠি পেলাই বা শংকৰদেৱে যিটো এই কৰিছিলে কি কয় হাতী মাৰি ঘৰুকাত ভৰাইছিল, সেইটো কৰিব লাগিব। জয় জয়তে শ্ৰদ্ধাৰ আৰু শ্ৰদ্ধা নলিনী কুমাৰ ৰাভাদেৱলৈ সৎশ্ৰদ্ধা প্ৰণিপাত জনাইছোঁ, ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ তেখেতৰ বৈদেশী আত্মাই চিৰশান্তি লাভ কৰোঁ। আজি এই অনুষ্ঠানত আগধৰা নেতৃত্বৰ অভাৱ হ'লে তেন্তে
এগারী সমাজকর্মী সমাজ পদকরও মধুকী আঞ্চলিক জনতা বিস্তৃত শিক্ষকতা করেছিল আপনার ওর একবারে নিজের মানুষ শ্রদ্ধার শুক্লেশ্বর রভা এই সম্বর্ধনা জানাইছিল। এগারী শ্রদ্ধার ব্যক্তি রামসিংহ দিয়া ডাঙরিয়া তখেতো আমার মজুত উপস্থিত আছে। সময় সুযোগ পালে আগলে নিশ্চয় স্মৃতিচারণ পাত্র বহু দিকে আমি বা তখেতো আমি পরিবার ফলের পাড়ি সম্বর্ধনা জানাইছি। আর এগারী অবসরপ্রাপ্ত শ্রদ্ধার আনন্দ চন্দ্র রাভা রাজাপাড়া গাঁও সভাপতি আর অবসরপ্রাপ্ত শিক্ষক এই সুবর্ণীয় অনুষ্ঠানটা বেশি দীঘলীয় নকরো। আরম্ভণি আগ ধরেছিল যদিও মই কার্যসূচী কম পড়া নাছিলো প্রশ্ন অনুষ্ঠান এটা আহিছে বলে তো মিটিংর প্রটোকল অনুযায়ী আসলে সঞ্চালক প্রথমতে দিব লাগে তো তথাপিও আমি সঞ্চালক মহোদয় যেখানে সমর্থনা গ্রহণ করব লাগছে দেবজিতা মেটামে এখানে নমস্কার সমর্থনা জানাবো গুণমণি কো আর মরমর ডাক্তর একটা বিশেষ আসন থাকিয়ে আর লড়াটা এনেকা যায় যায় ফোন করলে রিসিভ করে এই মানে পৌরা কার চরিত্র বলে ভাবি পুরো বাপেকর চরিত্র এটা আছে তো এই উদ্যোগ থাকুক বিভিন্ন ক্ষেত্র আমি পাও আর কিছু কথা সকল আপত্তি জানাই যে ডাক্তর এনেকা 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 ব্যবহার করে ডিভু মেডিকেল কলেজের লেকচার তো মই যেতে দিতে আমনি করো আর রিসিভ করে পেলে যেতে পারে আর আপনাদেরকেও আমনি করব কিন্তু আমার অধিকার আছে আর এখিনিতে মোৰ এটা সৰু এটা ফোন আছে সকলকে ধন্যবাদ জানাইছো আমার এই অনুষ্ঠানত অংশগ্রহণ করার কারণে আৰু লগতে প্রসাদ আৰু খিচিৰি গ্ৰহণ কৰিবৰ কাৰণে সবকে অনুৰোধ জনাইছিলোঁ আমাৰ সেয়া যাতে খিচিৰি সকলে গ্ৰহণ কৰে কাৰণ ইয়াৰ পিছতে নাম আৰম্ভ হৈ গৈছিল ছেকেণ্ড যিটো তেওঁলোকে আৰম্ভ কৰিছিল দ্বিতীয়বাৰৰ কাৰণে এটা আৰম্ভ হৈ গৈছিল লগে লগে খিচিৰিও আনটো ছাইডত আমি আৰম্ভ কৰি দিছিলোঁ এইখিনি সময়ত প্ৰসাদ তাৰপিছতে খিচিৰি আৰু ইয়াৰ পিছতে কৃষ্ণ শংকৰ মহিলা নামৰ সমাপ্তি ঘটিছিল আৰু আনটো ছাইডতো খিচিৰি চলি আছিল খিচিৰি শেষ হোৱাৰ পিছতে আমাৰ 108 গুচি চাকি আমি দেউতাৰ নামত লগাইছিলোঁ আমাৰ দেউতাৰ সমাধিস্থলীটোত সেয়াও দেখাবলৈ গৈ আছোঁ আপোনালোকক।
ধন্যবাদ জানাইছো সকলকে মোর ভিডিওটো এখানে চার বাবে। আর এনেদরে আমার প্রথম বছর যেটা উদযাপন করেছিল আমার দেউতার এবছরীয়া যে শ্রদ্ধাঞ্জলি অনুষ্ঠান বছরিকা শ্রাদ্ধ কবলে গেলে এই বছরিকা শ্রাদ্ধর এবছর সমাপ্তি করলো এইব অনুষ্ঠানের গোটে দিনটি আর সাঁচি রাখিল মই মেমরিত এয়া মোর নিজের ইউটিউব চ্যানেলত যাতে পিছলৈকে মই এইবার মেমরাইজ করে থাকবো পারো পিছলৈকে সাবলে মন গলে থাকিব পারো চাই থাকিব পারো। আশা করো আপনাদের ভাল পাইছে ভিডিওটো আর মন গলে আপনাদের সাব যদি হয়তো নাম ভাল পায় তো ডেফিনেটলি ভাল লাগবে এই ভিডিও।